এই 24,000 খেলুই ইয়াত অংশগ্রহণ কৰিছে আৰু খেল মহাৰণ সমষ্টি লেভেলত আজিৰ পৰা অহা 16 তাৰিখলৈ হ'ব গতিকে আমাৰ মুখ্যমন্ত্রী ডাঙৰিয়াক প্ৰথমতে ধন্যবাদ জনাইছো মই এই কাৰণে ধন্যবাদ জনাইছো যে এটা কথা আগতে শুনিছিলোঁ যে পলিটিশিয়ান থিং অফ ইলেকশ্যন আৰু ষ্টেটছমেন থিং অফ জেনেৰেশ্যন এতিয়া মুখ্যমন্ত্রী ডাঙৰিয়াই পলিটিক্সৰ পৰা অলপ মানে দূৰত আহি তেখেতে জেনেৰেশ্যন গঢ়াৰ কাৰণে এটা প্ৰজন্মটো গঢ়াৰ কাৰণে মানৱ সম্পদ গঢ়াৰ কাৰণে সমাজখন শক্তিশালী কৰাৰ কাৰণে বহুতখিনি পদক্ষেপ অসমত লৈছে ইয়াৰ ভিতৰত ডাঙৰ এটা পদক্ষেপটো হ'ল আমাৰ এই খেল মহাৰণ বাকী বহুত পদক্ষেপৰ ভিতৰত মই এই পদক্ষেপ এটা দেখিবলৈ পাইছোঁ যিটো নেকি আহি থকা প্ৰজন্মক এটা দিশ নিৰ্ধাৰণ কৰি দিব কাৰণ যোৱা দশকৰ পৰা দশক ধৰি অসমত এটা বেয়া পৰিস্থিতিৰ কাৰণে খেল ধেমালিৰ চব মানে এই পৰিৱেশবিলাক নাইকিয়া হৈ গৈছিলে আৰু যাৰ কাৰণে আমাৰ ছাত্ৰ ছাত্ৰীসকলে যুৱ যুৱতীসকলে কিছুমান বেয়া কাম বা বেয়া পৰিৱেশত পৰিব লগা হৈছিলে আৰু যেতিয়া খেলিবলৈ আৰম্ভ কৰিব এইটো শাৰীৰিকভাৱে মানসিকভাৱে আৰু ইয়াৰ লগতে নিজৰ কেৰিয়াৰ গঢ়াৰ কাৰণে আৰু এটা ডিচিপ্লিন এটা জীৱন এজন ছাত্ৰ বা ছাত্ৰী বা যুৱ বা যুৱতীয়ে পাবলৈ সক্ষম হ'ব তো ইয়াৰ দ্বাৰা আজি 6 লাখ যিটো 6 লাখতকৈ অধিক আমাৰ ইয়ং ষ্টুডেণ্টছবিলাকে এই খেল মহাৰণত অংশগ্ৰহণ কৰিছে ইয়াৰ পৰা বহুত নেশ্যনেল ইণ্টাৰনেশ্যনেল প্লেয়াৰ ওলাব আৰু এইসকলে মানসিকভাৱে হওক বা শাৰীৰিকভাৱে হওক বা এটা ডিচিপ্লিনত তেখেতসকলে আহিব আৰু অসমৰ কাৰণে ভাৰতৰ কাৰণে ভৱিষ্যতৰ কাৰণে এটা ভাল জেনেৰেশ্যন আমি পাবলৈ সক্ষম হ'ম ইয়াৰ কাৰণে খেল মহাৰণৰ প্ৰত্যেকটো কাৰ্যসূচী সফলক এইটো বিচাৰিছোঁ আৰু আমি সকলো ইয়াতে জড়িত হৈছোঁ আমাৰ অঞ্চলত বহুতখিনি খেলৰ এটা পৰিৱেশ আগতে আছিলে মাজতে অলপ নাইকিয়া হৈছিলে এতিয়া এই খেল মহাৰণৰ দ্বাৰা পুনৰ আৰম্ভ হ'ব তো সেইকাৰণে আমাৰ খেল মহাৰণৰ প্ৰত্যেকটো কাৰ্যসূচী সফলক ইয়াৰ কাৰণে আমাৰ প্ৰশাসনৰ যিখিনি দায়িত্ব আছে সকলোকে আমি কৈছোঁ অনুৰোধ কৰিছোঁ যাতে সকলো ইয়াত এই প্ৰগ্ৰামটো সফল কৰাৰ কাৰণে দিনে নিশা কাম কৰে সোণাৰফা আৰু হিৰাণী জুৱেলাৰী গান্ন মজা মজা সুবংপতিৰ থাকাই গেজেণ্টাও খৌৰাং দা চান্দি পূজা বতৰকাই কম বেচিনাও ফানগাছনো এম এছ চি বি জুৱেলাৰ্ছাও সোণাৰফা আৰু হিৰাণী সমাইনা ৰমাইনা জংখ্লাবাই জুৱেলাৰী এম এছ চি বি জুৱেলাৰ্ছাও মোনো হাগোন ৰাজকোট জুৱেলাৰী কাষ্টিং জুৱেলাৰী কলকাতা জুৱেলাৰী মেচিনজন বানাইনাই জুৱেলাৰী আৰু আখাইজন বানাইনাই জুৱেলাৰী লগেসেনে হাবা হুখায়াও গান্নো থাকাই সোনা আৰু হিৰাণী সমাইনা জুৱেলাৰীসফোরকোবো মোনো হাগোন এম এছ চি বি জুৱেলাৰ্ছানো দং কক্ৰাঝাৰ চহৰজন নাংজাবনাই কক্ৰাঝাৰ ৰেল গেটনি চাকাতি ৱাৰ্ড নং 5 বিবেকানন্দ পদাও এম এছ চি বি জুৱেলাৰ্ছজন থংজঙি যোগাযোগ খালামনোবো হাগোন 9954273079 জানবুং অঞ্জিমায়